নাহৰকটীয়া পৌৰসভাৰ উপ সভাপতি কছাৰী গাঁও নিবাসী উদয় ৰঞ্জন সোণোৱালৰ আদ্যশ্ৰাদ্ধ নিজা বাসভ্ৰমণত একৈশ জুলাইত অনুষ্ঠিত হয় আদ্যশ্ৰাদ্ধ অনুষ্ঠানত এক স্মৃতিচৰণ অনুষ্ঠানো অনুষ্ঠিত কৰে বন্দী প্ৰজ্বলন কৰে তেখেতৰ পত্নী সুনীতা সোণোৱালে ৰাজহুৱা পুষ্পাঞ্জলি অনুষ্ঠানত নাহৰকটীয়াৰ বিধায়ক তৰংগ গগৈ জগদীশ ৰাজকোঁৱৰ গকুল বৰা নগৰ উন্নয়ন প্ৰাধিকৰণ ডিব্ৰুগড়ৰ অধ্যক্ষ অসীম হাজৰিকা নাহৰকটীয়া মহাবিদ্যালয়ৰ অধ্যক্ষ ডঃ জ্যোতিপ্ৰসাদ কোঁৱৰ অমূল্য গগৈ অমূল্য চেংলাৰী লক্ষী চাওদাং অভিজিত চাৰেঙীয়া ফুকন লোচন গগৈ ৰঞ্জিত ধাটুমীয়া পংকজ সোণোৱাল অমিয় গগৈ পলাশ কোঁৱৰ দিলীপ গগৈ আদিয়ে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে তেখেতৰ স্মৃতিত নাহৰকটীয়া পৌৰসভাই প্ৰকাশ কৰি উলিওৱা উদয়স্থ বৰ্ণাভ উন্মোচন কৰে বিধায়ক

কথা খুব কম কৈছিল আৰু যি দায়িত্ব দিয়া হৈছিল সকলো নিষ্ঠাৰে তেওঁ পালন কৰিছিল বিহুমেলাই হওক দলৰ বিভিন্ন কাৰ্য কমণিকাসমূহে হওক সকলোতে তেওঁ নিষ্ঠা সঁহাৰে আগবঢ়াই গ'ল তেখেতৰ অকাল মৃত্যুত আমি উঠি অহা এজন সমাজ যুৱকক আমি হেৰুৱালোঁ অতি পৰিতাপৰ বিষয় যি নহওক তেখেতৰ আত্মাৰ অগতি কামনা কৰিলোঁ আৰু পৰিয়ালটোক আমি সকলোৱে একেলগে অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মষ্ট আপডেটেড হোণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত আমাৰ এন কে এছ হুণ্ডাই ডিলাৰত অ'পেন ছেলছ কনচাল্টেট ৰুম কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সেঞ্জ ফেচিলিটিও ৰখা হৈছে লগতে সার্ভিস সেক্টর সুদৰ সুবিধা আছে প্ৰয়োজনীয় সকলো এডভান্স টুলস হুইল বেলেসিং এলাইনমেন্টর অত্যাধুনিক মেশিন পোস্ট হাইড্রলিক লিফ্ট ফুল্লি ট্রেনমেন্ট লগতে নাইট্রোজেন গেছ ফিলিং ফেসিলিটি ফুল্লি অটোমেটিক কার ফেসিলিটিও আছে এন কে এছ হুন্ডাই ডিলারে কাস্টমার সকলের সুবিধার্থে মোবাইল সার্ভিস ভেনৰো ব্যৱস্থা ৰাখিছে যত হাইড্রলিক লিফ্ট ওয়াশিং ফেসিলিটি হুইল বেলে্সিং টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে এন কেছ খুন্দাই লৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক